নমস্কাৰ মই পইণ্ট ষ্টুডিঅ লৈ আহিছো এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ এছঅপি জাৰি কৰিলে অসম চৰকাৰে কোভিডক লৈ এছঅপি জাৰি কৰা হৈছে নোটিছ পঠিওৱা হৈছে প্ৰতিখন হাস্পতাললৈ জেন.1ক লৈ কেন্দ্ৰীয় চৰকাৰৰ জৰুৰী নিৰ্দেশনাৰ পাছতে অসম চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে হেউতিয়া খবৰ সবিস্তাৰ এই মুহূৰ্তত আমি জনাব বিচাৰিম জৰুৰী নিৰ্দেশনা অসম চৰকাৰে জাৰি কৰিলে এছঅপি কোভিডক লৈ আহি গ'ল নতুন এছঅপি আৰু এই এছঅপি এতিয়া মানি চলিব লাগিব অসমৰ প্ৰতিগৰাকী লোকে জৰুৰী নিৰ্দেশনা জাৰি কৰা হৈছে অসম চৰকাৰে এছঅপি কি উল্লেখ কৰিছে সবিস্তাৰ এই মুহূৰ্তত আমি জনাব বিচাৰিম আপোনাৰ যদি জ্বৰ হৈ আছে তেনেহলে আৰটিপিসিআৰ টেষ্ট এতিয়া বাধ্যতামূলক হ'ব কোভিডক লৈ অসম চৰকাৰে এই জৰুৰী নিৰ্দেশনা জাৰি কৰিছে জেন.1ৰ সংক্ৰমণক লৈ এই নিৰ্দেশনা জাৰি কৰিলে অসম চৰকাৰে জ্বৰ যদি হৈছে তেনেহলে আপুনি আৰটিপিসিআৰ টেষ্ট কৰিব লাগিব এয়া মাষ্ট বাধ্যতামূলক বুলি কোৱা হৈছে আৰু এই কথা নোটিছত উল্লেখ কৰা হৈছে এতিয়াৰ পৰা অসমত বাধ্যতামূলক হ'ল কোভিড পৰীক্ষা জ্বৰ হোৱা বুলি যদি গণুৱাই গম পায় তেনেহলে আপুনি বাধ্যতামূলকভাৱে পৰীক্ষা কৰিবই লাগিব হাস্পতাললৈ আহিলে কৰিব লাগিব কোভিডৰ পৰীক্ষা আৰু এই ক্ষেত্ৰত প্ৰতিখন হাস্পতাললৈ নোটিছ জাৰি কৰিছে অসম চৰকাৰে স্বাস্থ্য বিভাগে বৰ্তমান এই জাননী জাৰি কৰিছে স্বাস্থ্য বিভাগে নোটিছ দিছে প্ৰতিখন হাস্পতাললৈ সেই নোটিছ পঠিওৱা হৈছে আৰু গুৱাহাটীৰ হাস্পতাললৈ আহিছে বৰ্তমান কোভিড পৰীক্ষাৰ বাবে কিটসমূহ আৰু কোভিডৰ নতুন ভেৰিয়েণ্ট জেন.1ৰ দ্ৰুতগতিত বিয়পাক লৈ এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হৈছে অসম চৰকাৰ কোভিডৰ নতুন ভেৰিয়েণ্ট জেন.1 বৰ্তমান ভাৰতত দ্ৰুতগতিত বিয়পিছে সেই কথা সকলোৱে জানে আৰু জেন.1 আমেৰিকাত আৰম্ভ হৈছিল ছেপ্টেম্বৰ মাহত আৰু তাৰ পাছৰ পৰা ভাৰতবৰ্ষত আৰম্ভ হ'ল 6 ডিসেম্বৰত আৰু ইয়াৰ পাছৰ পৰিৱেশ কেনেকুৱা অসম চৰকাৰে এতিয়া হেউতিয়া সিদ্ধান্ত লৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে যি জৰুৰী নিৰ্দেশনা দিছিল ইয়াৰ পাছতে অসম চৰকাৰেও হেউতিয়া সিদ্ধান্ত লৈছে এছঅপি জাৰি কৰিছে জেন.1ত বৰ্তমানলৈকে আমাৰ ভাৰতবৰ্ষত 2997 গৰাকী লোক আক্ৰান্ত হৈছে আৰু ইয়াৰ পাছতে শংকিত হৈ পৰিছে সকলোবোৰ 24 ঘণ্টাত আক্ৰান্ত হৈছে 594 জন নিশ্চিতভাৱে যথেষ্ট ভয়ংকৰ গতিত দ্ৰুত গতিত আগবাঢ়িছে জেন.1 আৰু কোভিডক লৈ সেইভাৱে এছঅপি জাৰি কৰা হৈছে কাৰণ এই এছঅপি কিয় দিয়া হৈছে কাৰণ প্ৰতিগৰাকী লোকৰ কোভিড হোৱাৰ পিছত কোভিড হৈ আছে আৰু কোভিডৰ যি নতুন ভেৰিয়েণ্ট জেন.1 যথেষ্ট ভয়ংকৰ বুলি কোৱা হৈছে আৰু মাল্টিপল ভাইৰাছ বুলি কোৱা হৈছে এই জেন.1ক আৰু জেন.1ত আক্ৰান্ত হ'লে নিউমোনিয়া হ'ব পাৰে ইনফ্লুৱেঞ্জা হ'ব পাৰে ফ্লু হ'ব পাৰে চৰ্দি হ'ব পাৰে বিভিন্ন ধৰণৰ ৰোগে দেখা দিব পাৰে আৰু জেন.1ক লৈ বৰ্তমান নোটিছ জাৰি কৰিছে অসম চৰকাৰে আৰু অসমৰ হেলথ ডিপাৰ্টমেণ্টে জাৰি কৰা এই নোটিছখন এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম আপোনাক অসম চৰকাৰে কোভিডক লৈ এছঅপি জাৰি কৰিছে আৰু এই এছঅপিখন এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিম চাওক এছঅপি বাই গভৰ্ণমেণ্ট অফ আছাম অসম চৰকাৰে এছঅপি জাৰি কৰিলে বৰ্তমান এই নতুন এছঅপি মানি চলিব লাগিব অসমৰ প্ৰতিগৰাকী লোকে দিয়া হৈছে অফিচ অফ দ্য জইণ্ট ডিৰেক্টৰ অফ হেলথ ছাৰ্ভিচেছ কামৰূপ মেট্ৰ' বৰ্তমান ইয়াৰ ছাবজেক্টটো যদি আপুনি চাই ৰিগাৰ্ডিং আৰটিপিচিআৰ কোভিড টেষ্ট at your respective health institutions with reporting and follow-up. As directed, you are requested to perform RT-PCR test for COVID-19 as there are prevalence of JN.1 variant COVID in our country. In order to do WGS of the RT-PCR positive cases to prevent outbreak, again, RT-PCR tests are to be performed for all symptomatic cases and report to the undersigned for further action. This is for your kind information and necessary action. হাস্পতাললৈ যিকোনো ৰোগী আহিলে তেওঁলোকৰ যদি জ্বৰৰ কিছু চিম্পটম দেখা দিয়ে লগে লগে কোভিড টেষ্ট বাধ্যতামূলক কৰা হৈছে প্ৰতিখন হাস্পতালত এতিয়া ৰোগীসকলৰ কোভিড টেষ্ট বাধ্যতামূলক যিকোনো ৰোগীৰ ক্ষেত্ৰত কোভিড টেষ্ট বাধ্যতামূলক আৰু এই এছঅপি জাৰি কৰা হৈছে গভৰ্ণমেণ্ট অফ আছামৰ তৰফৰ পৰা অসম চৰকাৰে কোভিড টেষ্টক লৈ বৰ্তমান এই এছঅপি জাৰি কৰিছে আপোনাৰ যদি জ্বৰ হৈ আছে তেনেহলে আপুনিও কোভিড টেষ্ট কৰিব লাগিব মুঠৰ ওপৰত জ্বৰ হৈ থকা অৱস্থাত বা বিভিন্ন ৰোগৰ ক্ষেত্ৰত যদি আপুনি হাস্পতাললৈ গৈছে হাস্পতালত প্ৰৱেশ কৰাৰ মাত্ৰকে আপুনি কোভিড টেষ্ট কৰিব লাগিব আৰটিপিচিআৰ টেষ্ট বাধ্যতামূলক কৰা হৈছে আৰু এই ক্ষেত্ৰত বৰ্তমান নিৰ্দেশনা জাৰি কৰা হৈছে WHO নিৰ্দেশনা জাৰি কৰিছিল প্ৰতিখন দেশৰ বাবে আৰু ইয়াৰ পাছতে ভাৰত চৰকাৰে বিশেষভাৱে বৈঠকৰ আহ্বান কৰিছিল কোভিডৰ নতুন ভেৰিয়েণ্ট জেন.1ক লৈ আৰু কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে নিৰ্দেশনা জাৰি কৰিছিল প্ৰতিখন ৰাজ্যলৈ আৰু ইয়াৰ পাছতে অসম চৰকাৰে এই ক্ষেত্ৰত বিশেষভাৱে আলোচনা কৰিছিল আৰু ইয়াৰ পাছতে অসম চৰকাৰে বৰ্তমান এছঅপি জাৰি কৰিছে আপুনিও যদি জ্বৰত আক্ৰান্ত হৈছে তেনেহলে আপোনাৰ বাবে আৰটিপিচিআৰ টেষ্ট এতিয়া বাধ্যতামূলক হ'ব জেন.1ত আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে আৰু 24 ঘণ্টাত 594 জন লোক আক্ৰান্ত হৈছে আমাৰ দেশত ইতিমধ্যে 8খনতকৈ অধিক ৰাজ্যত জেন.1 পোৱা গৈছে
আমি জনাইছিলো ইতিমধ্যে কেৰালাত প্ৰথম আৰম্ভ হৈছিল 6 ডিচেম্বৰত জেন.1 ৰোগী ইতিমধ্যে 8 গৰাকীকৈ ৰোগীৰ মৃত্যু হৈছে জেন.1ত আক্ৰান্ত হৈ শেহতীয়াকৈ 24 ঘণ্টাত আৰু এগৰাকী লোকৰ মৃত্যুৰ খবৰ আমি লাভ কৰিছো ইয়াৰ পূৰ্বে 7 গৰাকী লোকৰ মৃত্যুৰ খবৰ আমি দিছিলো মুঠৰ পৰা যথেষ্ট ভয়ংকৰ গতিত জেন.1 আগবাঢ়িছে আৰু জেন.1 মাল্টিপল ভাইৰাছেৰে সংক্ৰমিত বুলি উল্লেখ কৰিছে চিকিৎসা বিজ্ঞানীয়ে জেন.1ত আক্ৰান্ত হলে চৰ্ম ৰোগ হ'ব পাৰে জেন.1ত আক্ৰান্ত হলে আপোনাৰ সাধাৰণ জ্বৰ হ'ব পাৰে পানী লগা হ'ব পাৰে ডিঙিৰ বিষ হ'ব পাৰে মূৰৰ বিষ হ'ব পাৰে মুঠৰ ওপৰত শৰীৰত বিভিন্ন ধৰণৰ লক্ষণে দেখা দিয়ে এই জেন.1ত আক্ৰান্ত হলে আৰু এই জেন.1 ভাইৰাছটো এটা সাব ভেৰিয়েন্ট বুলি কোৱা হৈছে আৰু এই সাব ভেৰিয়েন্ট হৈছে BF7ৰ সাব ভেৰিয়েন্ট ওমাইক্ৰনৰ অন্য এটা প্ৰকাৰ বুলি উল্লেখ কৰিব পাৰি কাৰণ প্ৰথম অৱস্থাত কোভিড-19 যেতিয়া 2020 চনত আহিছিল তাৰ পাছত প্ৰথমে আহিছিল ওমাইক্ৰন যিটো ভেৰিয়েন্ট আৰু ওমাইক্ৰন ভেৰিয়েন্টৰ পাছত BF7ৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ সাব ভেৰিয়েন্ট আহি আছিল আৰু এতিয়া যেটো জেন.1 পোৱা গৈছে এই জেন.1 3 গুণ শক্তিশালী প্ৰথম কোভিড-19তকৈ আৰু সেইভাবে দ্ৰুতগতিত এতিয়া জেন.1 আগবাঢ়িছে কেইবাখনৰ দেশত এতিয়া জেন.1ৰ সংখ্যা আৰম্ভ হৈছে মুঠ ৭৫খন দেশত জেন.1 সংক্ৰমিত ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে বুলি জানিব পৰা গৈছে শেহতীয়া চাইনাৰ কথা যদি আমি কওঁ চাইনাত বৰ্তমান নিউমোনিয়া ৰোগীৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে প্ৰতিটো দিনত হাজাৰ হাজাৰ নিউমোনিয়া ৰোগী পোৱা গৈছে সমান্তৰালকৈ জাপানত কিন্তু ইনফ্লুৱেঞ্জাৰ সংখ্যা এতিয়া আৰম্ভ হৈছে মুঠৰ পৰা বেলেগ বেলেগ ভাইৰাছে এতিয়া সংখ্যা চলাইছে বিভিন্ন দেশত বিশ্বৰ বিভিন্ন প্ৰান্তত এতিয়া জেন.1ৰ দৰে এই বিশেষ ভাইৰাছৰ আতংক আৰম্ভ হৈছে জেন.1 প্ৰথম ডিটেক্ট হৈছিল আমেৰিকাত ছেপ্টেম্বৰ মাহত আৰু তাৰ পাছৰ পৰা ঘূৰি পকি ইউৰোপিয়ান কাণ্ট্ৰিসমূহ হৈ আমাৰ দেশত প্ৰৱেশ কৰিছিল জানিব পৰা গৈছে যে ইণ্ডোনেছিয়াৰ পৰা এগৰাকী বৃদ্ধা মহিলা আহিছিল আৰু 69 বছৰে সেই বৃদ্ধা মহিলাগৰাকীৰ কোভিড আছিল আৰু তেওঁৰ পৰাই আমাৰ দেশত জেন.1ৰ সংক্ৰমণ আৰম্ভ হৈছে বুলি ক'ব পাৰি কেৰালাত প্ৰথম ডিটেক্ট হৈছিল 6 ডিচেম্বৰত আৰু ইয়াৰ পাছৰ পৰা দুমাহৰ ভিতৰত জেন.1ত সংক্ৰমিত ৰোগীৰ সংখ্যা আমাৰ 3000 চুবলৈ হৈছে আৰু কালিৰ দিনটোতে 600ৰ ওচৰা-ওচৰি লোক আক্ৰান্ত হৈছে জেন.1ত নিশ্চিতভাৱে আমাৰ অসমতো যদি কোভিড টেষ্ট কৰা হয় জেন.1 ৰোগী ওলাব আৰু সেইভাৱে অসম চৰকাৰ চিন্তিত হৈ পৰিছে আৰু হেলথ মিনিষ্ট্ৰীয়ে বৰ্তমান এই ক্ষেত্ৰত SOP জাৰি কৰিছে আৰু আপোনাৰ যদি কেনেবাকৈ জ্বৰ হৈ আছে তেনেহলে এতিয়াৰ পৰা RT-PCR টেষ্ট বাধ্যতামূলক সমান্তৰালকৈ প্ৰতিখন হাস্পতালত প্ৰতিগৰাকী ৰোগীৰ ক্ষেত্ৰত জেন.1 সংক্ৰমিত হৈছে নেকি সেয়া চাবলৈ কোভিড টেষ্ট বাধ্যতামূলক কৰি দিয়া হৈছে RT-PCR টেষ্ট পৰীক্ষা কৰিব লাগিব প্ৰতিখন হাস্পতালে আৰু প্ৰতিখন হাস্পতালে পৰ্যাপ্ত কিট মজুত ৰাখিব লাগিব আৰু কেৱল কিটেই নহয় প্ৰতিটো ক্ষেত্ৰত প্ৰতিখন হাস্পতালত এতিয়া পৰ্যাপ্ত চিকিৎসা ব্যৱস্থা যাতে থাকে তাৰ বাবেও নিৰ্দেশনা জাৰি কৰা হৈছে আৰু এই নিৰ্দেশনা কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে দিছিল কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে উদ্বিগ্নতা প্ৰকাশ কৰিছে বৰ্তমান জেন.1ক লৈ আৰু দেশৰ প্ৰতিখন হাস্পতালত পৰ্যাপ্ত চিকিৎসা ব্যৱস্থা যাতে থাকে চিকিৎসাকৰ্মীসকল যাতে সক্ৰিয় হৈ থাকে তাৰ বাবে নিৰ্দেশনা জাৰি কৰিছিল আৰু কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ এই সন্দৰ্ভত বিশেষ বৈঠকৰ আহ্বান কৰিছিল আৰু ইয়াৰ পিছতে নিৰ্দেশনা জাৰি কৰিছিল প্ৰতিখন ৰাজ্যলৈ কাৰণ দ্ৰুতগতিত সংক্ৰমিত হৈছে জেন.1 আৰু জেন.1ক লৈ এতিয়া SOP জাৰি কৰিছে অসম চৰকাৰে জেন.1ত আক্ৰান্তৰ সংখ্যা আমাৰ দেশত এতিয়া 3000 চুবলৈ হ'ল কাৰণ 2997 লৈ বৃদ্ধি হ'ল জেন.1 সংক্ৰমিত লোকৰ সংখ্যা আৰু কালিৰ দিনটোতে 594 গৰাকী লোক আক্ৰান্ত হৈছে জেন.1ত আৰু আজিৰ দিনটোত পৰীক্ষা কৰিলে হয়তো আৰু ৰোগী ওলাব আৰু সেইভাবে প্ৰতিখন ৰাজ্যত এতিয়া জেন.1ত সংক্ৰমিত লোকৰ সংখ্যা কিমান বৃদ্ধি হৈছে চাবলৈ পৰীক্ষা কৰিব লাগিব কোভিড টেষ্ট কৰিব লাগিব বাধ্যতামূলক কৰি দিয়া হৈছে আৰু কোভিডক লৈ অসম চৰকাৰে নতুন SOP জাৰি কৰিছে জ্বৰ হলেই RT-PCR টেষ্ট কৰিব লাগিব হাস্পতালৰ প্ৰতিগৰাকী ৰোগীৰ ক্ষেত্ৰত বৰ্তমান কোভিড টেষ্ট বাধ্যতামূলক কৰি দিয়া হৈছে প্ৰতিখন হাস্পতাললৈ নোটিছ জাৰি কৰিছে বৰ্তমান অফিচ অফ দ্য জইণ্ট ডিৰেক্টৰ অফ হেল্থ সাৰ্ভিসেছ কামৰূপ মেট্ৰৰ তৰফৰ পৰা SOP জাৰি কৰা হৈছে অসম চৰকাৰৰ তৰফৰ পৰা প্ৰতিখন হাস্পতালে পৰীক্ষা কৰিব লাগিব কোভিডক লৈ আৰু তাৰ বাবে পৰ্যাপ্ত কিট মজুত ৰাখিব লাগিব হাস্পতালসমূহে সমান্তৰালকৈ হাস্পতালত ৰোগী চাবলৈ প্ৰতিটো মুহূৰ্তত চিকিৎসাকৰ্মী সৰব হৈ থাকিব লাগিব এক্টিভ হৈ থাকিব লাগিব সমান্তৰালকৈ বৰ্তমান স্বাস্থ্য পৰীক্ষাৰ অন্তত পৰ্যাপ্ত চিকিৎসা ব্যৱস্থা যাতে থাকে তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব হাস্পতালসমূহে আৰু হাস্পতাল কৰ্তৃপক্ষক ইয়াক লৈ বৰ্তমান নিৰ্দেশনা জাৰি কৰা হৈছে We're seeing a surge or an increase in respiratory infections for a number of reasons. It's not just COVID-19 that is circulating. We have influenza, we have other viruses, we have other bacteria. And in some parts of the world, we're entering the winter months, but in all parts of the world, people are starting to gather for the holiday season. And as people gather, they spend more time indoors, especially if there's poor ventilation. These pathogens that spread efficiently between people and through the air will take advantage. COVID-19 is one of the diseases that is currently on the rise, and this is again due to a number of
factors. This virus, SARS-CoV-2, is evolving, it's changing, and it's circulating in all countries. And we know this through reports from countries, either from traditional-based surveillance systems, but also through wastewater systems in some countries. We have these XBB sublineages, and they represent around 68% or so of the sequences that are shared globally. The other grouping are these BA.2.86 sublineages. You've heard about these, but probably most notably JN.1, which causes the full spectrum of disease, everything from asymptomatic infection all the way to severe disease and death, similar to what we've seen with other Omicron sublineages. What is really important is that we are able to track this, and so we are asking our member states to continue with strong surveillance, good sequencing, and sharing of those sequences in a timely manner so we can assess the circulation around the world and take some steps to potentially modify what we are advising to the world. The advice that we give to all people around the world is similar to what we have in the past. Protect yourself from infection using a number of different tools, but also make sure that if you get infected, that you seek clinical care and you get vaccinated when it's your turn to prevent severe disease. আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এগৰাকী চিকিৎসকৰ ভাষ্য আৰু এই বিশেষ ভিডিঅ'টো পোষ্ট কৰিছিল WHO টুইটাৰ হেণ্ডেলত আপুনি চালে গম পাব এই পোষ্টটোক লৈ বৰ্তমান সমগ্ৰ বিশ্বত JN.1ক লৈ বিশেষভাৱে আলোচনা অব্যাহত আছে চিকিৎসা বিজ্ঞানীসকল উদ্বিগ্ন হৈ পৰিছে আৰু JN.1ক লৈ শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে জৰুৰী বৈঠকৰ আহ্বান কৰিছিল আৰু জৰুৰী নিৰ্দেশনা বৰ্তমান দিয়া হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তৰফৰ পৰা প্ৰতিখন ৰাজ্যলৈ জৰুৰী নিৰ্দেশনা দিয়া হৈছে আৰু ইয়াৰ পাছতে অসম চৰকাৰে এই বিষয়টোক লৈ আলোচনা কৰিছিল আৰু বৰ্তমান অসম চৰকাৰে দিলে SOP কাৰণ 24 ঘণ্টাত 600 ওচৰা-ওচৰি ব্যক্তি JN.1ত আক্ৰান্ত বুলি গম পোৱা গৈছে আৰু সমান্তৰালকৈ 3000 চুবলৈ হ'ল JN.1ত আক্ৰান্ত ৰোগীৰ সংখ্যা আমাৰ দেশত আৰু অসম চৰকাৰে বৰ্তমান SOP জাৰি কৰিছে এতিয়াৰ পৰা বাধ্যতামূলক হ'ল কোভিড টেষ্ট RT-PCR টেষ্ট আপুনি কৰাবই লাগিব হাস্পতালৰ প্ৰতিগৰাকী ৰোগীৰ ক্ষেত্ৰত RT-PCR টেষ্ট বাধ্যতামূলক কৰি দিয়া হৈছে কোভিড পজিটিভ যদি ধৰা পৰে তেনেহলে আইসোলেশনৰ ব্যৱস্থা কৰা হ'ব আৰু তাৰ বাবে পৰ্যাপ্ত চিকিৎসা ব্যৱস্থা যাতে থাকে সেই দিকটোলৈ লক্ষ্য ৰাখিবলৈ কোৱা হৈছে প্ৰতিখন হাস্পতাললৈ হাস্পতাল কৰ্তৃপক্ষলৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে অসম চৰকাৰে SOP জাৰি কৰিলে বৰ্তমান কোভিডক লৈ এতিয়াৰ পৰা কোভিডক লৈ বৰ্তমান পৰীক্ষা বাধ্যতামূলক হৈ পৰিল আপোনাৰ যদি কেনেবাকৈ জ্বৰ হৈ আছে আপোনাৰ বিভিন্ন ৰোগত যদি আপুনি আক্ৰান্ত হৈ আছে আপুনি যদি চিকিৎসকৰ কাষ চাপিছে তেনেহলে চিকিৎসকে প্ৰথম আপোনাক ক'ব যে আপুনি এটা কোভিড টেষ্ট কৰি লওক কাৰণ JN.1ত আক্ৰান্ত ৰোগীৰ সংখ্যা দেশত হুৰাহুৰে বৃদ্ধি পাইছে আৰু প্ৰতিখন ৰাজ্যত বৰ্তমান JN.1 সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধিক লৈ লক্ষ্য ৰাখি প্ৰতিখন ৰাজ্যত RT-PCR টেষ্ট বাধ্যতামূলক কৰিবলৈ কোৱা হৈছে অসম চৰকাৰেও SOP জাৰি কৰিছে অফিচ অফ দ্য জইণ্ট ডিৰেক্টৰ অফ হেল্থ সাৰ্ভিস কামৰূপ মেট্ৰৰ তৰফৰ পৰা প্ৰতিখন হাস্পতাললৈ এতিয়া নিৰ্দেশনা জাৰি কৰা হৈছে 24 ঘণ্টাত বৰ্তমান 594 গৰাকী লোক আমাৰ দেশত JN.1ত আক্ৰান্ত হৈছে 3000 ওচৰা-ওচৰি ব্যক্তি বৰ্তমান এক্টিভ কেसेस আছে আৰু সমগ্ৰ দেশত কোভিডৰ এই নতুন ভেৰিয়েণ্টক লৈ উদ্বিগ্ন হৈ পৰিছে চিকিৎসক আৰু চিকিৎসাকৰ্মী শেহতীয়াকৈ চিকিৎসা বিজ্ঞানীসকলে উল্লেখ কৰিছে যে JN.1 তিনি গুণ শক্তিশালী আৰু JN.1ত আক্ৰান্ত হ'লে নিউমোনিয়া ইনফ্লুৱেঞ্জা ফ্লু ইত্যাদি বিভিন্ন ধৰণৰ ৰোগ হ'ব পাৰে কাৰণ মাল্টিপল ভাইৰাছৰ সংক্ৰমণ এতিয়া বৃদ্ধি হৈছে আৰু মাল্টিপল ভাইৰাছৰ এটা প্ৰকাৰ বুলি ক'ব পাৰি JN.1 আৰু JN.1ত আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধিক লৈ লক্ষ্য ৰাখি এতিয়া বিশেষভাৱে নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰতিখন হাস্পতাললৈ অসম চৰকাৰে জাৰি SOP প্ৰতিখন হাস্পতালত বৰ্তমান কোভিড টেষ্ট বাধ্যতামূলক কৰি দিয়া হৈছে কোভিডৰ নতুন ভেৰিয়েণ্ট দ্ৰুতগতিত বিয়পি থকাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰে দিছিল জৰুৰী নিৰ্দেশনা আৰু জৰুৰী বৈঠকৰ আহ্বান কৰিছিল কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে আৰু ইয়াৰ পাছতে প্ৰতিখন ৰাজ্যলৈ নিৰ্দেশনা জাৰি কৰা হৈছিল অসম চৰকাৰে দিলে SOP প্ৰতিখন হাস্পতালত পৰ্যাপ্ত কিট থাকিব লাগিব পৰ্যাপ্ত চিকিৎসা ব্যৱস্থা থাকিব লাগিব এক্টিভ হৈ থাকিব লাগিব প্ৰতিগৰাকী চিকিৎসাকৰ্মী 2997 লৈ বৃদ্ধি পালে আমাৰ দেশত JN.1 ৰোগীৰ সংখ্যা 594 গৰাকী লোক 24 ঘণ্টাৰ ভিতৰত আক্ৰান্ত হৈছে আজিৰ দিনটোত হয়তো আৰু বৃদ্ধি পাব JN.1 ৰোগীৰ সংখ্যা আৰু সমগ্ৰ দেশৰ প্ৰতিখন হাস্পতালত নিৰ্দেশনা জাৰি কৰা হৈছে অসম চৰকাৰে SOP জাৰি কৰিছে প্ৰতিখন হাস্পতালত পৰ্যাপ্ত চিকিৎসা ব্যৱস্থা থাকিব লাগিব কোভিড টেষ্ট কিট থাকিব লাগিব RT-PCR টেষ্ট বাধ্যতামূলক কৰি দিয়া হৈছে জ্বৰ হোৱাৰ লগে লগে কৰিব লাগিব RT-PCR টেষ্ট